হেল্ল' বন্ধুসকল, কেনেকৈ আপোনালোকে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনি আপোনালোকে আবেদন কৰিব পাৰিব অনলাইন যোগে। হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল, আৰু মই অমৰ আপোনালোকে চাই আছে অসম সহায় ইউটিউব চেনেল। বন্ধুসকল, আজিৰ ভিডিঅ'টো আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ ঘৰৰ পৰাই অনলাইন যোগে গেছৰ আঁচনি প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা বুলি কোৱা হয় সেই আঁচনিটো আপোনালোকে ঘৰৰ পৰাই আবেদন কৰিব পাৰিব, বা আপোনালোকে যিকোনো কম্পিউটাৰ শ্বপৰ কম্পিউটাৰ দোকানত গৈ আবেদন কৰিব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাব, আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাবলৈ চেষ্টা কৰিম। আৰু যদি চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে। বন্ধুসকল, অকণো সময় পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি চাৰ্চ বক্সত আপোনালোকে চাৰ্চ কৰিব লাগিব PMUY.gov.in, এইটো ৱেবছাইট ভিজিট ৱেবছাইট চাৰ্চ কৰিব লাগিব। তাৰপাছতে ইয়াতে দেখিবলৈ পাইছে, আৰু পৰে ৱেবছাইটটো দেখিবলৈ পাইছে PMUY.gov.in, এইটো ৱেবছাইট আপোনালোকে ভিজিট কৰিব লাগিব। আৰু এইটো ৱেবছাইটৰ যোগেদি আপোনালোকে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনি আবেদন কৰিব পাৰিব। আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব অনলাইন যোগে মই আপোনালোকে দেখুৱাই আছোঁ, ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈ চাব। তাৰপাছত দেখিলে পাইছে, ওপৰতে দেখিলে পাইছে এপ্লাই ফৰ নিউ উজ্জ্বলা 2.0 কানেকশ্যন। আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব, আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে দেখিলে পাইছে ক্লিক হেয়াৰ টু এপ্লাই ফৰ নিউ উজ্জ্বলা 2.0 কানেকশ্যন। আপোনালোকে যদিহে নতুনকৈ আবেদন কৰিব বিচাৰিছে তেনেহ'লে ক্লিক হেয়াৰত ক্লিক কৰিব লাগিব। তাৰ আগতে জানি ল'ব লাগিব কি কি আপোনালোকক ডকুমেণ্টছ লাগিব বা এলিজিবিলিটি কি কি, সেইবিলাক গোটেইখিনি কথা আপোনালোকে গম পোৱাৰ পাছতহে আপোনালোকে নতুনকৈ আবেদন কৰিব পাৰিব। আৰু যদি আপোনালোকে আগতে আবেদন কৰা নাই বা অফলাইন যোগে আপোনালোকে আবেদন কৰিছে, তথাপিও আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। বন্ধুসকল, আমি আবেদন কৰাৰ আগতে এলিজিবিলিটি আৰু ডকুমেণ্টছ ৰিকুৱাৰ্ডবিলাক আমি চাই ল'ম কি কি লাগিব। ইয়াত দেখিলে পাইছে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো এভেইলেবল এভেইল কানেকশ্যন আণ্ডাৰ উজ্জ্বলা 2.0। আৰু ইয়াতে দেখিবলৈ পাইছে প্ৰথম দেখিবলৈ পাইছে এপ্লিকেণ্ট ওমেন অনলি, আৰু এইটো অকল মহিলাকহে দিয়া হয় এইটো আঁচনি, প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনি কেৱল মহিলাসকলক দিয়া হয়, আৰু 18 বছৰ বয়স হ'ব লাগিব মহিলাগৰাকীৰ, তেতিয়াহে তেওঁ এই আঁচনি লাভ কৰিব। আৰু দেখিবলৈ পাইছে দেয়াৰ শ্বুড নট বি এনি আদাৰ LPG কানেকশ্যন ফ্ৰম অফ OMC ইন দ্য চেম হাউচহোল্ড। বন্ধুসকল, যিগৰাকী কেণ্ডিডেটে বা যিগৰাকী মহিলাই আবেদন কৰিম বুলি ভাবিছে তেওঁৰ নামত, তেওঁলোকৰ ফেমিলিত তেওঁলোকৰ LPG কানেকশ্যন থাকিব নালাগিব। আৰু যদিহে তেওঁলোকৰ LPG কানেকশ্যন আছে তেনেহ'লে আপোনালোকৰ এপ্লিকেশ্যনটো ৰিজেক্ট হৈ যাব। আৰু বন্ধুসকল, 3 নম্বৰটো দেখিলে পাইছে এডাল্ট ৱুমেন বিলংগিং টু এনি অফ দ্য ফলোয়িং কেটেগৰিজ, আৰু ইয়াত উল্লেখিত যিমানখিনি কেটেগৰিজ আছে গোটেইখিনি কেটেগৰিজৰ ৱুমেনে তেওঁলোকে লাভ কৰিব। ইয়াতে দেখিলে পাইছে কাষ্ট আছে SC ST, প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, তাৰপৰা মষ্ট বেকৱাৰ্ড ক্লাছেছ MBC, আৰু TNX টি গাৰ্ডেন ট্ৰাইবছ অৰ্থাৎ টি ট্ৰাইব কমিউনিটি, ফৰেষ্ট ডুৱেলাৰ্ছ পিপুল ৰিচাইডিং ইন আইলেণ্ড এণ্ড ৰিভাৰ আইলেণ্ড। এওঁলোকে এইখিনি লোকে আবেদন কৰিব পাৰিব প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আঁচনি অনলাইন যোগে। আৰু ডকুমেণ্ট কি কি লাগিব তললৈ দেখিবলৈ পাইছে ডকুমেণ্টছ ৰিকুৱাৰ্ড। পোনপ্ৰথমে আপোনালোকক KYC লাগিব, নন ইয়ৰ কাষ্টমাৰ, KYC লাগিব, আধাৰ কাৰ্ড আপোনালোকক লাগিব, তাৰপাছতে আপোনালোকৰ ভোটাৰ কাৰ্ড লাগিব, তাৰপাছতে 2 নম্বৰ দেখিবলৈ পাইছে ৰেচন কাৰ্ড, আপোনালোকৰ ৰেচন কাৰ্ড লাগিব, পেন কাৰ্ড লাগিব, তাৰপাছতে আৰু ঘৰৰ আধাৰ অফ বেনিফিচিয়াৰিজ এণ্ড এডাল্ট ফেমিলি মেম্বাৰ এপেয়াৰিং ইন ডকুমেণ্ট এট SI। যিগৰাকী কেণ্ডিডেটে বা যিগৰাকী মহিলাই আবেদন কৰিব তেওঁৰো আধাৰ কাৰ্ড লাগিব আৰু পৰিবাৰৰ এজনৰ, যদি মহিলাগৰাকীয়ে আবেদন কৰিছে তেনেহ'লে তেওঁৰ হাজবেণ্ডৰ আধাৰ ফটো বা ভোটাৰ কাৰ্ড দিব লাগিব, আৰু যদিহে হাজবেণ্ডগৰাকী নাই তেনেহ'লে তেওঁৰ ল'ৰা ছোৱালীৰো আধাৰ কাৰ্ড বা ভোটাৰ কাৰ্ড প্ৰদান কৰিব পাৰে। বেংক একাউণ্ট থাকিব লাগিব আৰু IFC ক'ডো থাকিব লাগিব বেংক একাউণ্টটো, আৰু বেংক একাউণ্টটো চলি থকা হ'ব লাগিব, এনেকুৱা নহয় যে ব্লক হৈ আছে। তাৰপাছত এইখিনি ডকুমেণ্টছ হোৱাৰ পাছতে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। ইয়াতে দেখিবলৈ পাইছে ক্লিক হেয়াৰ, ইয়াতে ক্লিক কৰিব লাগিব ক্লিক হেয়াৰটো,
সো ক্লিক কৰি দিছোঁ। আপোনালোকে কোনটো ইয়াতে বিচাৰে, ইণ্ডিয়ান বিচাৰে নে ভাৰত গেছ বিচাৰে, এনেকৈ স্ক্ৰল কৰিব লাগিব, নে এইচ পি গেছ বিচাৰে। সো আপোনালোকৰ ওচৰত যিটো, সো আপোনালোকৰ ঘৰৰ ওচৰত বা আপোনালোকৰ অঞ্চলত যিটো এজেঞ্চি আছে, এভেইলেবল আছে, সেইটো এজেঞ্চিৰ আপোনালোকে কানেকশ্যন ল'ব, তেতিয়া আপোনালোকৰ সুবিধা হ'ব গেছ পাছলৈ ভৰাওঁতে। সো ইয়াতে মই এইচ পি চিলেক্ট কৰিম আৰু ইয়াতে ক্লিক হেয়াৰটো এপ্লাইত ক্লিক কৰিব লাগিব। আৰু ইয়াত ক্লিক কৰাৰ পাছতে আপোনালোকে দেখিব পাইছে ৰেজিষ্টাৰ ফৰ এল পি জি কানেকশ্যন। সো ইয়াতে ক্লিক কৰিব লাগিব, ৰেজিষ্টাৰ কৰিব লাগিব, ৰেজিষ্টাৰ ফৰ। সো আপোনালোকে যদি ডিষ্ট্ৰিবিউটৰ নাম জানে, আপোনালোকৰ যিটো নিয়েৰ বাই বা অঞ্চলত যিটো কানেকশ্যন আছে, এইচ পি বা ইণ্ডিয়ান বা ভাৰত গেছৰ যিটো কানেকশ্যন আছে, সো তেওঁলোকৰ যদি ডিষ্ট্ৰিবিউটৰ নাম জানে তেনেহ'লে ইয়াতে চাৰ্চ কৰি দিব, যদি নাজানে তেনেহ'লে আপোনালোকে লোকেশ্যন ৱাইজ ইয়াতে চিলেক্ট কৰিব। সো ইয়াতে মই লোকেশ্যন চিলেক্ট কৰিছোঁ, তাৰপিছতে ইয়াতে আপোনালোকে ষ্টেট চিলেক্ট কৰিব লাগিব। সো মই আসাম চিলেক্ট কৰিছোঁ, তাৰপাছতে আপোনালোকে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিব। সো মই যোৰহাট চিলেক্ট কৰিছোঁ। আপোনালোকৰ লোকেশ্যন অনুসৰি আপোনালোকে এনেদৰে চাৰ্চ কৰিব পাৰে। তাৰপাছতে ডিষ্ট্ৰিবিউটৰ ইয়াতে আহি যাব, এইচ পি গেছ পইণ্ট চাৰ্ভিচ আহি গ'ল। তাৰপিছত ইয়াতে আপোনালোকে নেক্সটত ক্লিক কৰি দিব লাগিব। সো ইয়াতে টিয়ক আহি গৈছে, দেখিবলৈ পাইছে লোকেশ্যন এইচ পি গেছ ডিষ্ট্ৰিবিউটৰ আসাম যোৰহাট টিয়ক আসাম। তাৰপিছত ডিষ্ট্ৰিবিউটৰ কণ্টেক্ট নম্বৰ ইয়াতে আহি গৈছে। তাৰপাছতে আপোনালোকে নেক্সটত ক্লিক কৰিব লাগিব, আৰু নেক্সটত ক্লিক কৰাৰ পাছত আপোনালোকে এই ফৰ্মখন দেখিবলৈ পাইছে, এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। সো বন্ধুসকল, এই ফৰ্মখনে আপোনালোকে ফিল আপ কৰিব লাগিব। গোটেই ফৰ্মখন মই আপোনালোকক এবাৰ বুজাবলৈ চেষ্টা কৰিম। সো ইয়াতে আপোনালোকে আধাৰ নম্বৰটো দিব লাগিব, আধাৰ নং দিয়াৰ পাছতে আপোনালোকে ইয়াতে জেনেৰেট অটিপিত ক্লিক কৰি অটিপি আপোনালোকে ভেৰিফাই কৰিব লাগিব। আপোনালোকৰ আধাৰত যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে, সেই মোবাইল নম্বৰ অটিপি যাব, আপোনালোকে ৰেজিষ্টাৰ সেই অটিপি আপোনালোকে ভেৰিফাই কৰিব লাগিব। তাৰপাছতে ইয়াতে আপোনালোকৰ ফুল নেম দিব লাগিব, মহিলাগৰাকীৰ এপ্লিকেণ্টগৰাকীৰ ফুল নেমটো ইয়াতে দিব লাগিব। তাৰপিছতে পেন কাৰ্ডত ডেট অফ বাৰ্থ থকা মতে আপোনালোকে ডেট অফ বাৰ্থ ফিল কৰিব, আৰু আধাৰ কাৰ্ডতো আপোনালোকে মেটছ কৰাই ল'ব যে আধাৰ কাৰ্ড আৰু পেন কাৰ্ডত ডেট অফ বাৰ্থটো ঠিকে আছেনে নাই। সো বন্ধুসকল, যদি আপোনালোকৰ পেন কাৰ্ডত আপোনালোকৰ ডেট অফ বাৰ্থটো ভুল আছে, তেনেহ'লে আপোনালোকে আধাৰ কাৰ্ডটো দিব আৰু ইয়াতে ডেট অফ বাৰ্থ চিলেক্ট কৰিব। তাৰপিছত কানেকশ্যন এড্ৰেছ আপোনালোকে দিব পাৰে, আপোনালোকৰ ঘৰৰ এড্ৰেছটো দিব, আৰু আধাৰ কাৰ্ডত যিদৰে এড্ৰেছ আছে আপোনালোকে সেইটো এড্ৰেছ ইয়াতে ফিল কৰিব। ইয়াত দেখিলে পাইছে হাউচ নং, চিটি, ষ্টেট, ইমেইল আইডি, ফোন নম্বৰ, ষ্টেট, ডিষ্ট্ৰিক্ট, পিনক'ড, মোবাইল এণ্ড ৰেচিডেঞ্চ ফোন আপোনালোকৰ ঘৰৰ মোবাইলটো দিব। আৰু ইয়াত দেখিলে পাইছে কেছ ট্ৰান্সফাৰ ছেকশ্যন। চ' আপোনালোকৰ কি হয়, আপোনালোকে আধাৰ নম্বৰ দিব পাৰে, আধাৰ নম্বৰ যদি বেংকৰ লগত লিংক হৈ আছে তেনেহ'লে আপোনালোকে আধাৰ নম্বৰ দিব, আৰু আধাৰ কাৰ্ডখন যদি বেংকৰ লগত লিংক হৈ থকা নাই তেনেহ'লে আপোনালোকে ইয়াতে বেংকৰ ডিটেইলছ দিব, আই এফ চি নম্বৰ, আৰু ইয়াতে দিয়াৰ পিছত ইয়াতো কনফাৰ্ম আই এফ চি নম্বৰ দিব, তাৰপিছত বেংক একাউণ্ট নম্বৰ দিব, কনফাৰ্ম বেংক একাউণ্ট নম্বৰ দিব। আপোনালোকৰ বেংক একাউণ্টত আপোনাৰ নামটো যিদৰে আছে সেইদৰে আপোনালোকে ইয়াতে ফিল কৰিব লাগিব। তাৰপাছতে তললৈ চাব পাৰে এল পি জি কানেকশ্যন, আপোনালোকে কোনটো বিচাৰে, 14 কেজিটো বিচাৰে নে 5 কেজিটো বিচাৰে। চ' 14 কেজিটো নিশ্চয় 14 কেজিটো বিচাৰিব, আপোনালোকে 14 কেজিটো টিক কৰিব। আৰু টাইপ অফ কানেকশ্যনত আপোনালোকে দেখিবলৈ পাইছে এচ বি চি অৰ্থাৎ ছিংগল বটল কানেকশ্যন, আৰু ডি বি চি অৰ্থাৎ ডাবল বটল কানেকশ্যন। ছিংগল বটল হৈছে আপোনালোকৰ ছিংগল চিলিণ্ডাৰ এটা থাকিব, মাত্ৰ এটা চিলিণ্ডাৰ থাকিব, আৰু ডাবল বটল আৰু ডি বি চি হৈছে আপোনালোকৰ দুটা চিলিণ্ডাৰ থাকিব। চ' আপোনালোকে কোনটো বিচাৰে সেইটো টিক কৰিব, আৰু ইয়াৰে যদি কিবা এটা ডকুমেণ্টছ আছে, যোনটো ডকুমেণ্টছ আপোনালোকে আছে সেইটো টিক কৰিব, আধাৰ, পাছপৰ্ট, পেন কাৰ্ড, ভোটাৰ কাৰ্ড, চেণ্ট্ৰেল ষ্টেট গভৰ্ণমেণ্ট ইছুড আই ডি কাৰ্ড বা ড্ৰাইভিং লাইচেঞ্চ যোনটো আছে আপোনালোকে সেইটো টিক কৰি ইয়াতে দিব লাগিব। প্ৰুফ অফ আইডেণ্টিটি ইয়াতে যিকোনো এটা দিলেই হয়। তাৰপাছত তললৈ দেখিছে প্ৰুফ অফ এড্ৰেছ, এড্ৰেছত আপোনালোকে পাছপৰ্ট দিব পাৰে, আধাৰ কাৰ্ড দিব পাৰে, ভোটাৰ কাৰ্ড দিব পাৰে, ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে, বেংক ষ্টেটমেণ্ট দিব পাৰে, ৰেচন কাৰ্ড দিব পাৰে, ইলেক্ট্ৰিচিটি বিল দিব পাৰে, তাৰপাছতে ৱাটাৰ বিল দিব পাৰে, এল আই চি পলিচি দিব পাৰে। চ' এইখিনি এড্ৰেছ প্ৰুফত আহে, আপোনালোকে ইয়াৰে যিকোনো এটা ডকুমেণ্টছ আপোনালোকে দিব পাৰে। তাৰপাছত তললৈ দেখিবলৈ পাইছে আপলোডিং ডকুমেণ্টছ, আপোনালোকে যিখিনি ডকুমেণ্টছ দিছে আইডেণ্টিটি প্ৰুফ, যদি আধাৰ কাৰ্ড দিছে তেনেহ'লে আধাৰ কাৰ্ড আপলোড কৰিব, এড্ৰেছ প্ৰুফত যদি আপোনালোকে ভোটাৰ কাৰ্ড দিছে ভোটাৰ কাৰ্ড আপোনালোকে আপলোড কৰিব, পাছপৰ্ট চাইজ ফটো আপোনালোকৰ 50 কেবিৰ তলত হ'ব লাগিব, আৰু ইয়াতে চিলেক্ট কৰি আপলোড কৰিব লাগিব।
তাৰ পাছতে আপোনালোকে ডিক্লেৰেশ্যনত টিক কৰি সাবমিটত ক্লিক কৰি দিব। সাবমিটত ক্লিক কৰাৰ পাছতে আপোনালোকে সাবমিট সাকসেসফুলি হৈ যাব। সাকসেস হোৱাৰ পাছতে আপোনালোকে এটা ৰিসিপ্ট পাব। সো বন্ধুসকল, মই ইয়াতে আপোনালোকক ফিল কৰি দেখুৱাম। সো বন্ধুসকল, দেখিবলৈ পাইছে গোটেইখিনি বস্তু ইয়াতে ফিল কৰা হৈ গৈছে আৰু ডকুমেণ্টছবিলাকো ইয়াতে আপলোড কৰা হৈ গৈছে। দেখিবলৈ পাইছে ফাইল আপলোড ছাকচেছফুলি আৰু ডকুমেণ্টছবিলাক 50 KBতকৈ কম হ'ব লাগিব আৰু JPEG ফাইলত হ'ব লাগিব। সো ইয়াতে মই ডিক্লেৰেশ্যনত টিক কৰি ইয়াতে ছাবমিট কৰিম। সো আপোনালোকেও গোটেইখিনি বস্তু ফিল কৰি ইয়াতে ছাবমিট কৰি দিব। সো বন্ধুসকল, দেখিবলৈ পাইছে সাবমিট হৈ গৈছে। তাৰপাছতে ইয়াতে এটা মেছেজ আহিছে, প্লিজ ক্লিক অন দ্য লিংক প্ৰভাইডেড ইন ইয়'ৰ ইমেইল টু চেণ্ড ইয়'ৰ ৰিকুৱেষ্ট ফৰ ফাৰ্ডাৰ প্ৰচেছিং। সো আগৰ প্ৰচেছৰ বাবে এটা আপোনালোকক লিংক পঠিয়াই দিছে। আপোনালোকৰ যিটো মেইল দিছিলে, আপোনালোকৰ সেইটো মেইলত এটা, আপোনালোকে যিটো ইমেইল দিছিল সেই ইমেইলত এটা তেওঁলোকে মেইল পঠিয়াইছে আৰু তাতে লিংক আছে। লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব ফৰ ফাৰ্ডাৰ প্ৰচেছিং, আগৰ প্ৰচেছৰ বাবে আপোনালোকে ক্লিক কৰিব লাগিব। আৰু বন্ধুসকল, ইয়াতে দেখিলে পাইছে দ্য ডিটেইলছ অফ ইয়'ৰ ৰেজিষ্ট্ৰেশ্যন হেজ বিন ছাকচেছফুলি ছেভ, ইয়'ৰ ৰেজিষ্ট্ৰেশ্যন ৰেফাৰেঞ্চ নাম্বাৰ, ইয়াতে ৰেফাৰেঞ্চ নাম্বাৰ এটা দিছে আৰু এই ৰেফাৰেঞ্চ নাম্বাৰটো আপোনালোকে ছেভ কৰি থ'ব লাগিব। সেইবাবে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ ল'ব, নতুবা আপোনালোকে এটা প্ৰিণ্ট আউট থৈ দিব। আপোনালোকৰ ৰেফাৰেঞ্চ নাম্বাৰ যিটো, সেইটো আপোনালোকক পাছত আপোনালোকৰ প্ৰয়োজন হ'ব। চ' ইয়াতে মই কপি কৰি ল'ম ৰেফাৰেঞ্চ নাম্বাৰটো। তাৰপাছতে মেইলটো চেক কৰি দেখুৱাম। আপোনালোকে মেইলটো আপোনালোকে চাব, ইয়াতে দেখিবলৈ পাইছে HP গেছ কানেকশ্যন জোন। চ' ইয়াতে একাউণ্ট ভেৰিফিকেশ্যনৰ বাবে এটা মেইল আহিছে আৰু ইয়াতে আপোনালোকে ক্লিক কৰি সেইটো কনফাৰ্ম কৰি দিব লাগিব। আৰু ইয়াত ক্লিক কৰাৰ পাছতহে আপোনালোকৰ যিটো প্ৰচেছটো আগলৈ পঠিওৱা হ'ব। আৰু দেখিবলৈ পাইছে HP গেছ কনজিউমাৰ জোন আৰু ইয়াতে ৰেফাৰেঞ্চ নাম্বাৰটো দি দিয়া হৈছে। তাৰপাছত এই লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব। চ' আপোনালোকে এনেধৰণে ক্লিক কৰি দিব। তাৰপাছতে আপোনালোকে যিটো ৰেফাৰেঞ্চ নাম্বাৰ, সেই ৰেফাৰেঞ্চ নাম্বাৰটো আপোনালোকে কপি কৰি থ'ব। তাৰ এটা প্ৰিণ্ট আউট আপোনালোকে থৈ দিব, পিছত ভেৰিফিকেশ্যন হওঁতে আপোনালোকক সেইটো বিচৰা হ'ব। চ' দেখিবলৈ পালে কেনেকৈ আমি ঘৰতে বহি লেপটপ ইউজ কৰি বা আপোনালোকে দোকানতো এইটো অনলাইন যোগে আপোনালোকে আবেদন কৰিব পাৰে। চ' বন্ধুসকল, দেখিবলৈ পালে কেনেকৈ মই অনলাইন আবেদন কৰিলোঁ। চ' আপোনালোকেও আবেদন কৰিব পাৰিব, যদি নিজে পাৰে তেনেহ'লে নিজেই কৰিব, নতুবা আপোনালোকে কম্পিউটাৰ দোকানত গৈও অনলাইন আবেদন কৰিব পাৰে। যদি তেওঁলোকে নাজানে তেনেহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকে ভিডিঅ'টো চাই ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি তেওঁলোকে আপোনালোকৰ প্ৰধানমন্ত্ৰী উজ্বলা যোজনা আঁচনি তেওঁলোকে অনলাইন যোগে আবেদন কৰিব পাৰে। চ' বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে হেল্পফুল হৈছে আৰু যদিহে অকণমানো হেল্পফুল হৈছে, যদি আপোনালোকে এইটো ভিডিঅ'ৰ যোগেদি কিবা এটা জানিব পাৰিছে তেনেহ'লে ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব।
আৰু বন্ধুসকল, যদিহে চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। চ' বন্ধুসকল, আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। লগ পাম নতুন এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। জয় আই, জয় অসম।